नमस्कार वेलकम टू अर्पी क्लासेस। सो आज क्लास टेन साइंस नतुन चैप्टर स्टार्ट करें। चैप्टर तो कि क्लास टेन साइंस तुम लोग दस नम्बर चैप्टर पोहर प्रतिफलन और कि प्रतिफलन तुम लोग कि किताब उठिया लगे कौन से 160 पेजर से इतना बार किताब ना जस्ट बुझी जा। सो आज स्टार्ट करें पोहर प्रतिफलन और प्रतिफलन। এই চ্যাপ্টারটো স্টার্ট করার আগতে তোমালোকে জানিব লাগিব পোহর কি, প্রতিফলন কি আর প্রতিহরণ কি। পোহর কি, প্রতিফলন কি আর প্রতিহরণ কি, এইগুলা বস্তু তোমালোকে প্রতিফলন প্রতিহরণ বা পোহর এইখানে তোমালোকে আগৰ ক্লাসত পাইছা, নাইন বা এইট পাইছা বোধহয়, হয়নে? নিশ্চয় পাইছা। তথাপিতো মই তোমালোকে এবাৰ চ্যাপ্টারটো স্টার্ট করার আগতে কি জাস্ট আইডিয়াটো দি দিওঁ এইখানে, তারপর আমি চ্যাপ্টারটো স্টার্ট করি, ঠিক আছে? सो प्रथम आमी जानिब लागिब पोहर कि। प्रथम आमी कि जानिब लागिब पोहर, पोहर तो कि आमार पोहर होइसे शक्तिर एटा रूप बा इट्स ए फॉर्म ऑफ एनर्जी, होइने? पोहर होइसे शक्तिर एटा रूप जि कि करे जि आमाक बस्तु देखा पोवात सहाय करे, होइने? पोहर कि, पोहर होइसे शक्तिर एटा रूप, शक्ति बा कि एनर्जीर एटा रूप जि आमाक कि करे बस्तु एटा देखा पोवात सहाय करे, होइने? एटु मुखस्थ करिब लगा कथा नाइ, एइखिनि तुमि लिखिब नाहे एग्जामत, तथापिओ जानि थ पोहर होइसे कि शक्तिर एटा रूप जि बस्तु देखा पुआ बा जी आमा तेने को देखा देखा पुआ की करे पहाय पहाड़ तो की बेले एक नहा पहाड़ से एनर्जी बा की शक्ति देता रूप जी वस्तु आमा देखा पर भाग करे। हेतु तो मन के जाना এতিয়া যদি মই লাইটটো বন্ধ কৰি দিওঁ, এতিয়া কি পোহৰটো নোহোৱা হৈ যাব, তেতিয়া তুমি মোক দেখা পাবা নেকি? তোমালোকে আমাক নিশ্চয় নেপোৱা, হয়নে? সো পোহৰ কি এটা শক্তিৰ ৰূপ যি আমাক বস্তু দেখা পোৱাত সহায় কৰে, এইটো চিম্পল কথা, হয়নে? সো তাৰপিছত আমি জানিব লাগিব প্ৰতিফলন। সো তোমালোকে যদি এটা বল লোৱা, ক্ৰিকেট বল লোৱা, ফুটবল লোৱা, যি লোৱা, বল এটা লৈ যদি তোমালোকে বেৰত মাৰি দিয়া কি হ'ব? বেৰত মাৰি দিলে বলটো বেৰত পৰি কি হ'ব? খুন্দাখাই উঠি যাব, মানে কি বলটো বাউন্স কৰিব, হয়নে? কৰিবনে নকৰে? বল এটা যদি আমি বেৰত মাৰি দিওঁ কি হ'ব? বলটো খুন্দাখাই উঠি আহিব, বাকী বলটো এনেকৈ কৰি বাউন্স কৰিব, হয়নে? সো তেনেকৈ কি যেতিয়া আমাৰ পোহৰৰ ৰশ্মি, ধৰি লওক আমি লাইটটো জ্বলাই দিলোঁ, পোহৰৰ উৎসৰ পৰা বা লাইটৰ পৰা ৰশ্মিটো আহি কি কৰে যেতিয়া এই বোৰ্ডখনত পৰিব বা যিকোনো ধৰি লওক বেৰত বেৰতে পৰিল বা বোৰ্ডখনত পৰিল, ই কি কৰিব পোহৰৰ ৰশ্মিটো ইয়াত পৰি যেনেকৈ আমি ইয়াত বলটো মাৰি দিওঁতে কি বলটো বাউন্স হৈ উঠি গৈছিল, তেনেকৈ ই কি কৰিব পোহৰটো ইয়াত পৰাৰ পিছত পোহৰটো বোৰ্ডত পৰি কি হ'ব? বাউন্স হ'ব, ঠিক আছে? ইয়াত পৰি পোহৰটো কি হ'ব? বাউন্স হ'ব। আৰু এই পোহৰটো কোনোবা এটুকুৰা জেগাত পৰি তাৰ পৰা বাউন্স হোৱা যিটো ধৰ্ম, সেইটোকে আমি কি বুলি কওঁ? পোহৰৰ প্ৰতিফলন বুলি কওঁ। তাৰ এটা ভাল এক্সাম্পল কেনেকুৱা তুমি বুজিব পাৰা, এইখিনি যদি বুজিব পোৱা নাই, যে এখন আইনা ল'বা, হয়নে? আছে তোমালোকৰ মুখ চোৱা আইনা ঘৰত, আইনা বা আৰ্চি যি কোৱা মিৰৰ এখন লৈ কি কৰিবা, তাত যদি তোমালোকে টচটো মাৰি দিয়া কি দেখা পাবা? এইফালৰ পৰা পোহৰটো গৈছে টচৰ পৰা গৈ এনেকৈ যদি আইনাখনত পৰে, পৰি কিনে এনেকৈ উভতি আহিছে, হয়নে? ইয়াত পৰি কি হ'ব? এনেকৈ উভতি আহিব, মানে কি বাউন্স কৰিব। সো সেইটোকে আমি কি বুলি কওঁ? পোহৰৰ প্ৰতিফলন। ধৰি লোৱা এইখন আমাৰ আইনা, এইফালে কি কৰিছোঁ, এইফালে এনেকৈ দিছোঁ, মানে কি এইফালে তোমালোকৰ আইনাবিলাকত ৰং দিয়া থাকে নহয়, এফালেহে থাকে গ্লাছখন দেখা পায়, বাকী কিছুমানত প্লাষ্টিকো থাকে। সো এতিয়া আমি ইয়াত আইনাখনৰ এনেকৈ পোহৰটো মাৰি দিছোঁ, পোহৰটো এনেকৈ টচটো আইনাখনত মাৰি দিলে কি হ'ব? ইয়াৰ পৰা অহা পোহৰটো এনেকৈ কি হ'ব? বাউন্স হ'ব। ই এনেকৈ হ'ব পাৰে, 90 ডিগ্ৰী এংগলতো হ'ব পাৰে, এনেকৈও হ'ব পাৰে, যেনেকৈ হ'লেও হ'ব পাৰে, হয়নে? এইটো তোমালোকে কেনেকৈ টচটো মাৰিছা তাৰ ওপৰত ডিপেণ্ড কৰোঁ।
এতিয়া এনেকৈ যেতিয়া আমি টচটো মাৰি দিম আইনাখনত, পোহৰটো কি হ'ব, এনেকৈ বাউন্স হৈ কি হ'ব, উভতি আহিব। এই পোহৰটো যে কোনোবা এটুকুৰা জেগাত লাগি উভতি আহিছে, এই পোহৰ কোনোবা এটুকুৰা জেগাত লাগি কি বাউন্স হৈ অহা যিটো প্ৰক্ৰিয়া, এই পোহৰৰ এনেকৈ পৰি কিনে বাউন্স হোৱা যিটো ধৰ্ম, আমি তাকে কি বুলি কওঁ, পোহৰৰ প্ৰতিফলন বুলি কওঁ। ঠিক আছে, আমি কি এই পোহৰৰ প্ৰতিফলনটো কি বুজি গলো, হয়নে? পোহৰৰ প্ৰতিফলনটো কি, যেতিয়া কোনো এটা উৎসৰ পৰা, উৎস মানে লাইট হ'ব পাৰে বা সূৰ্য মানে য'ৰ পৰা পোহৰৰ উৎপত্তি হয়, আমি তাক কি বুলি কওঁ, পোহৰৰ উৎস বুলি কওঁ। যেতিয়া কোনোবা এটা উৎসৰ পৰা কি পোহৰ আহি ক'ত কোন কোনোবা এটুকুৰা কি জেগাত খুন্দা খাই যদি কি বাউন্স হৈ যায়, মানে কি খুন্দা খাই উভতি আহে, তেতিয়া আমি তাক কি বুলি কওঁ, পোহৰৰ প্ৰতিফলন বুলি কওঁ। এইটো বুজি পালো আমি, হয়নে? তেতিয়া আমি তাক কি বুলি কওঁ, পোহৰৰ প্ৰতিফলন। এতিয়া যে আমি বস্তুবোৰ দেখা পাই আছো, আমাৰ চৌপাশে থকা বস্তুবোৰ আমি কিহৰ কাৰণে দেখা পাই আছো, এই পোহৰৰ প্ৰতিফলন ৰূপে, হয়নে? ধৰি লোৱা এই বোৰ্ডখন, বোৰ্ডখন মই এতিয়া কি দেখা পাই আছো, এই বোৰ্ডখন মই কিয় দেখা পাইছো, কিহৰ কাৰণে, পোহৰৰ প্ৰতিফলন কাৰণে। কি হৈছে ইয়াত, যেতিয়া মই ইয়াৰ ৰুমৰ কি বাল্ব লাইটটো অন কৰি দিছো, এই লাইটৰ পৰা কি আমাৰ কি ৰশ্মি আহিছে, পোহৰৰ ৰশ্মি আহি কি কৰিছে, এই বোৰ্ডখনত পৰিছে, আৰু এই বোৰ্ডখনত পৰি কি কৰিছে, পোহৰৰ ৰশ্মিটো কি হৈছে, আমাৰ প্ৰতিফলিত হৈছে, হয়নে? প্ৰতিফলিত হৈছে মানে কি খুন্দা খাই উভতি আহিছে, আৰু এই ৰশ্মিটো কি লাইটৰ ৰশ্মিটো যেতিয়া কি বোৰ্ডখনত আহি প্ৰতিফলিত হৈছে, এই প্ৰতিফলিত ৰশ্মিটো আহি কি কি কৰিছে, মোৰ চকুত পৰিছে, আৰু সেই তেতিয়াহে আমি বস্তুটো দেখা পাইছোঁ। মানে কি, আমি বস্তু এটা কেতিয়া দেখা পাওঁ, যেতিয়া সেই বস্তুটোত কোনোবা এটা পোহৰৰ উৎসৰ পৰা কি পোহৰৰ ৰশ্মি পৰি ৰশ্মিটো কি হ'ব, আমাৰ প্ৰতিফলিত হ'ব, আৰু সেই প্ৰতিফলিত ৰশ্মিটো আহি কি আমাৰ চকুত সোমাব। চাবা, ধৰি লোৱা এইটো এটা বস্তু, এই যিকোনো এটা বস্তু ধৰি লওঁ, হয়নে? এইটো বাকচ বুলি ধৰিলোঁ, আৰু এইটো মই, ঠিক আছে, এই বস্তুটো মই এতিয়া আমাৰ কি ইয়াত লাইটটো জ্বলোৱা নাই, অফ হৈ আছে, গতিকে এই বস্তুটো মই এতিয়ালৈকে দেখা নাই। এতিয়া ধৰি লোৱা এই বাল্বটো মই, এইটো বাল্ব বুলি ধৰি লোৱা, বাল্বটো মই জ্বলাই দিলোঁ। বাল্বটো জ্বলাই দিয়াৰ ফলত কি হ'ব, এই বাল্বৰ যিটো পোহৰ উৎপন্ন হ'ব বাল্বত, এই বাল্বৰ পোহৰৰ ৰশ্মি আহি প্ৰথমতে ক'ত পৰিব, আমাৰ এই বস্তুটোত পৰিব, ঠিক আছে? এই বস্তুটোত পৰি কি হ'ব, পোহৰৰ ৰশ্মিটো আমাৰ কি প্ৰতিফলিত হ'ব, আৰু প্ৰতিফলিত হৈ আহি কি কৰিব, ই আমাৰ চকুত পৰিব, ইয়াত এনেকৈ পোহৰৰ ৰশ্মি পৰিব, আৰু এই ৰশ্মিসমূহ কি প্ৰতিফলিত হৈ আহি আমাৰ ক'ত পৰিব, মোৰ চকুত পৰিছে, আৰু যেতিয়া এই প্ৰতিফলিত ৰশ্মিটো মোৰ চকুত পৰিছে, তেতিয়াহে মই বস্তুটো কি দেখা পাইছোঁ। চ' আমি বস্তুবোৰ, আমাৰ চৌপাশৰ বস্তুবোৰ আমি কিহৰ বাবে দেখা পাওঁ, পোহৰৰ প্ৰতিফলনৰ ধৰ্মৰ বাবে, হয়নে? উৎসৰ পৰা পোহৰ আহি এই বস্তুটোত পৰিব, আৰু সেই বস্তুটোৰ পৰা পোহৰটো প্ৰতিফলিত হৈ আহি ক'ত পৰিব লাগিব, আমাৰ চকুত পৰিব লাগিব, ঠিক আছে? তেতিয়াহে আমি বস্তুটো দেখা পাওঁ, আমি পোহৰৰ প্ৰতিফলন কি গম পালোঁ। এতিয়া আমি চাওঁ পোহৰৰ প্ৰতিফলন, প্ৰতিফলন আৰু প্ৰতিফলনৰ ডেফিনিশ্যনটো মই দি দিয়া নাই তোমালোকক, তোমালোকে আগতে পাইছাই আগৰ ক্লাছত 9-10ত, চৰি 10ত নহয় 8-9ত, চ' সেইটো তোমালোকে লিখি ল'ব পাৰিবা বুলি ভাবিছোঁ মই, মই বুজাই দিছোঁ, আৰু তথাপিও যদি নোৱাৰা মই নোটছ দি দিম, তাতে পাই যাবা, ঠিক আছে? এইবাৰ আমি চাম প্ৰতিফলন, প্ৰতিফলনটো কি ধৰি লওঁ আমি কি চাবা, এক্সাম্পলৰ সহায়ত বুজি ল'ব, এইটো আমি এটা কি গ্লাছৰ গ্লাছ লৈছোঁ, গ্লাছৰ আমি গিলাচ লৈছোঁ, ইয়াত আমি কি পানী লৈছোঁ, হয়নে? ইয়াত পানী থৈ দিছোঁ, এতিয়া আমি কি কৰিম, এতিয়া যদি আমি কি ইয়াত এইটো টচ বুলি ধৰি লোৱা, টচ এটা লৈ কি কৰিলোঁ, ইয়াত টচটো মাৰি দিওঁ, মানে কি টচৰে পোহৰ মাৰি দিওঁ, আমি কি দেখা পাম, আমি যদি আমি তেতিয়া কি লৈছিলোঁ আইনা, আইনাত যেতিয়া আমি কি টচ মাৰি দিছিলোঁ, আমাৰ কি হৈছিল, পোহৰটো কুন্দা খাই এনেকৈ উভতি অহা দেখা পাইছিলোঁ, হয়নে? পাইছিলা, কিন্তু এইবাৰ কি হ'ব, আমি যেতিয়া এইটো কাঁচৰ গিলাচ,
কাঁচৰ গিলাচত যেতিয়া আমি পানী লৈ টচটো মাৰি দিম, আমি কি দেখা পাম? পোহৰটো এনেকৈ আহি এনেকৈ ঘূৰি অহা নাই, পোহৰটো ইয়াৰ মাজেৰে কি হৈ গৈছে, পাৰ হৈ গৈছে। আমি কি দেখা পাওঁ? পোহৰৰ ৰশ্মি ইয়াৰ মাজেৰে পাৰ হৈ যোৱা দেখা পাওঁ। তোমালোকে কৰি চাবাচোন ঘৰত, গ্লাছৰ কি কয় আমাৰ, কাঁচৰ গিলাচ এটা ল'বা, তাত পানী ঢালি লৈ কি টৰ্চ মাৰি দিবা, কি দেখা পাবা? পোহৰটো আমাৰ কি ইয়াত পৰি এনেকৈ কি বাউন্স কৰা নাই, তাৰ কাৰণে কি হ'ব, পোহৰটো ইয়াৰ মাজেৰে পাৰ হৈ যাব। এই পোহৰ পাৰ হৈ যোৱা, পোহৰৰ যিটো এই পাৰ হৈ যোৱা ধৰ্ম, সেইটোকে আমি কি বুলি কওঁ, পোহৰৰ প্ৰতিফলন বুলি কওঁ। ঠিক আছে, বাকী পোহৰৰ প্ৰতিফলন আৰু প্ৰতিফলন সেইটো তোমালোকে নাইনত পাইছা, এই দুটা ডেফিনেশ্যন এবাৰ চায়েন্সখন উলিয়াই ল'বা নাইনৰ আৰু ডেফিনেশ্যন দুটা লিখি ল'বা। ঠিক আছে, অকণমান কষ্ট কৰা আৰু, হয়নে? বাকী নোৱাৰা যদি মই নোটছত দি দিম বাৰু, কিন্তু এইখিনি পাৰিব লাগে, মই বুজাই দিছোঁ তোমালোকক ধুনীয়াকৈ। এতিয়া আমি কি কি গম পালোঁ, পোহৰৰ প্ৰতিফলন আৰু প্ৰতিফলন গম পালোঁ। প্ৰতিফলনটো কি, যেতিয়া পোহৰৰ উৎসৰ পৰা পোহৰটো আহি কোনোবা এটা জেগাত খুন্দা হয় কি, ই বাউন্স কৰি বা উভতি আহে, তাক আমি কি বুলি কওঁ, পোহৰৰ প্ৰতিফলন বুলি কওঁ। পোহৰৰ প্ৰতিফলন কি, যেতিয়া কোনোবা এটা পোহৰৰ উৎসৰ পৰা কি পোহৰ আহি কোনোবা এটা জেগাত পৰি যদি তাৰ মাজেৰে কি হয়, পোহৰটো পাৰ হৈ যায়, তেতিয়া আমি তাক কি কওঁ, পোহৰৰ প্ৰতিফলন বুলি কওঁ, হয়নে? আৰু আমি বস্তুবোৰ কিয় দেখা পাওঁ, কি ধৰ্মৰ বাবে, পোহৰৰ প্ৰতিফলন ধৰ্মৰ বাবে, হয়নে? এই তিনিটা কথা আমি গম পাওঁ। ঠিক আছে, এইখিনিতে আকৌ আৰু এটা কথা জানি থৈ দিবা, পোহৰে সদায় কি আমাৰ সাধাৰণতে, হা সাধাৰণতে কি, পোহৰে সদায় কিহত গতি কৰে, সৰল ৰেখাত গতি কৰে। ঠিক আছে, এইটো কথাও মনত ৰাখি লওক, সাধাৰণতে কি হয়, পোহৰে সদায় সৰল ৰেখাত গতি কৰে, ইয়াত সাধাৰণতে লিখি ল'বা। সেইটো আহিব পাৰে কেতিয়াবা, এক নম্বৰী কুৱেশ্যন যে পোহৰে কেনেকৈ গতি কৰে, তেতিয়া আমি কি লিখিম, পোহৰে সদায় কি সৰল ৰেখাত গতি কৰে। ঠিক আছে, তাৰপিছত কি আছে তোমালোকৰ, তাৰপিছত তোমালোকৰ কি দিয়া আছে, পোহৰৰ প্ৰতিফলনৰ ধৰ্ম, পোহৰৰ প্ৰতিফলনৰ ধৰ্ম, এইটোও তোমালোকে আগতে পাইছা, এইটোত দিয়া নাইনত পাইছা নাজানো, কিন্তু পাইছা, চাবা মই তথাপিও কৈ আছো, তোমাৰ কিতাপত দিয়া আছে যিহেতু কৰিবা। এইখন এখন দিয়া আমাৰ আইনা, এইফালে এখন দিছো মানে কি, এইফালে আমাৰ কি আইনাখনত ৰং দি থোৱা আছে, ই আমাৰ এইফালটোত কি নহয়, পোহৰে কি নকৰে, প্ৰতিফলন নকৰে। এইখন আইনাত আমি কি কৰিছো, এডাল লম্ব লাইন লৈছো, 90 ডিগ্রি এংগল হয় না, নম্বর মানে সো আমি এটা 90 ডিগ্রি এংগল কি নম্বর আনিছো। এটা আমি কি করছো, ধরলো এটো এটা লাইট, এটো এটা উৎস, ইয়ার পর আমি কি ইয়াত পোহর পড়ি করছো, ও সরি আপত্তি অকমান তেরা হল সোজা হয়ে, ইয়াত আমি কি দিছো, এটা উৎসর বনাই কি দিছো, পোহরর রশ্মি দিছো। ঠিক আছে, অ'কে, হয়নে? এই পোহৰৰ ৰশ্মিটো কি দিছোঁ, ইয়াত দিছোঁ, এইখন এখন আমাৰ আইনা, যেতিয়া আমি ইয়াত পোহৰৰ ৰশ্মিনে আমি কি কৰিব, কি কৰিব, প্ৰতিফলিত কৰিব, হয়নে? আইনাত প্ৰতিফলন হয়নে, চ' ই কেনেকৈ প্ৰতিফলিত কৰিব, এনেকৈ আহিছিল, এনেকৈ প্ৰতিফলন কৰিব, এইডাল আমাৰ কি লম্ব। এইটো তোমালোকে পাইছা, এতিয়া পোহৰৰ ধৰ্মই কি কৈছে, এইডালত কি কৈছে আমাৰ, এইডাল আমাৰ কি আপাদিত ৰশ্মি, আপাদিত ৰশ্মি, হয়নে? এইডাল আমাৰ কি
প্রতিফলিত রশ্মি এখানে পাইছায় বটে আমি কি করছো ইয়াত পোহরৰ উৎসৰ পৰা এইখন গ্লাছত আমি কি ইয়াত পোহৰ মাৰিছো পোহৰ দিয়াৰ লগে কি হৈছে ই প্ৰতিফলিত হৈ এনে হৈ গুচি গৈছে সৰি হ্যাঁ সো ইয়াক আমি এবাৰ কি কৈছো আপাতিত রশ্মি এইটো আমাৰ কি প্ৰতিফলিত রশ্মি এই আপাতিত রশ্মি আর লম্বর মাজর যেডাল কোণ আছে যেটো কোণ আছে ইয়াক আমি কি নাম দিও আই বলি কও আর ইয়াক আমি কি বলি কও ইয়াত দেখিছ হা কি আপাতন কোণ মনত রাখিবা হা কি আপাতন কোণ হয়নে আপাতন হা আপতিত এইটো আমাৰ আপতিত রশ্মি আর লম্বর মাজর কোণটো আমি কি কও আপতন কোণ আর ইয়াক আমি কি হেরে কি করো আমি কুচাও আইরে তারপর প্রতিফলিত রশ্মি আর লম্বর মাজর যেটো কোণ আছে ইয়াক আমি কি বলে কও প্রতিফলন কোণ এই ছবিটো মনত রাখিবা হা প্রতিফলন ইয়াক আমি কি হেরে বুঝাও আরে রে ঠিক আছে এইটুক আমি কি কও আপতন কোণ এইটুক প্রতিফলন কোণ এইডাল আমার কি আপতিত রশ্মি আর ইয়াত পড়ি এইফালে বাউন্স হয়ে গেছে মানে কি আমার এইডাল প্রতিফলিত রশ্মি ঠিক আছে এটি আমার কি পোহরের প্রতিফলনের ধর্ম পোহরের প্রতিফলনের ধর্ম ওইটা আমি সামিটা পাইছাই আগলে অরুণাচল এক নম্বরটি কি আপাতিত রশ্মি আর প্রতিফলিত রশ্মি মানে আপাতিত রশ্মি প্রতিফলিত রশ্মি আর এইখন কি আমার দাপোন এইখন কি আমার আয়না মানে কি দাপোন এক নম্বর তো আমার কি আছে প্রতিফলন ধর্ম আগতে পাইছা লোক লাগে কি আছে কচু কি আছে আপাতিত রশ্মি প্রতিফলিত রশ্মি আর দাপনত টনার লম্ব সদায় কি থাকে এক এখন সমতলত থাকে মন আছে নে আপাতিত রশ্মি এই লিখি লবা এফালে তোমালোকে প্রতিফলিত রশ্মি রশ্মি হ্যাঁ প্রতিফলিত রশ্মি আর কি দাপোনত টনা লম্ব সদায় কি একেখন সমতলত থাকে সদায় একেখন কিহত থাকে সমতলত কি আপাতিত রশ্মি প্রতিফলিত রশ্মি আর এইখন দাপনত টনা কি আমার লম্বদাল সদায় কি থাকে এখন সমতলত থাকে একেখন সমতলত থাকে ঠিক আছে এইটো আমার কি প্রতিফলনের প্রথম সূত্রটো আছে হয়নে প্রতিফলনের দ্বিতীয় সূত্রটো আমার কি আছিল দুই নম্বরটো যে আপাতন কোণ আর প্রতিফলন কোণের মান সমান মানে কোনটো এইটো কোণ আর এইটো কোণের মানটো আমার কি সমান হয়নে আপাতন কোণ কোণ আর কি প্রতিফলন কোণের মান সমান মানে কি দুই নম্বরটো
এইটো কোণ মানে কি আমাৰ আপাতন কোণ আৰু এইটো কোণ মানে কি প্ৰতিফলন কোণ ইহতৰ মান সমান অৰ্থাৎ কি অৰ্থাৎ আই ইজ ইকুৱেল টু কি আমাৰ আর ঠিক আছে বুঝি পাইছ নহয় প্ৰতিফলন ধৰ্ম দুটা কি আপতিত রশ্মি প্রতিফলিত রশ্মি আর দাপনত টনা লম্ব সদায় কি একেখন সমতল থাকে হয়নে এক নম্বরটো গ্রস্ত করিব লাগা নাই জাস্ট বুঝি ল আর দুই নম্বরটো কি এই দু কোণ আর এই দু কোণ সমান মানে কি আপতন কোণ আর প্রতিফলন কোণ সমান আই ইজিকেল টু আর লিখিব সো এইটো হচ্ছে তোমালোকৰ প্রতিফলনের ধর্ম ঠিক আছে এইখানে বুঝি পাইছা আপনি ইয়াত বুঝিবলগা কারণে ধুনিয়া হবে আগতে পাইছা এইখানে মই আবার জাস্ট মন পেলাই দিছো কোনোবাই লিখিব বিচাৰে যদি পজ কৰি লিখি ল'বা নহলে এই পুত্ৰৰ যদি তোমালোকৰ 161 বেজত চাইন্সৰ আছে তাৰ পৰা চাই ল'ব পাৰা ঠিক আছে 161 বেজত একেবারে ওপৰত আছে দুটা সূত্র প্রতিফলন সূত্র দুটা তাদের চাই লব ঠিক আছে সো তারপর তোমালোকৰ অকণমান কি দিয়া আছে গোলাকার ডাপ তারপর তোমালোকৰ আছে গোলাকার ডাপ কিন্তু গোলাকার ডাপনৰ আগতে অকণমান তোমালোকৰ কি সমতল ডাপনৰ কথা কৈছে সমতল ডাপনৰ প্রতিবিম্বৰ কথা সমতল ডাপনত কেনেকুৱা প্রতিবিম্ব গঠন হয় বা সমতল লাপনত গঠন হওয়া প্রতিবিম্ব তোমার কি হয় ধর্ম কেনেকুৱা হয় সেইখানে তোমালোকে কিহত পাইছা এইটত পাইছা ক্লাস এইটত তোমালোকে পাই আহিছা হয়নে সো ইয়াত সেইটো বেছি ইম্পর্টেন্স নাই তথাপিও তোমালোকক এবার মনত পেলাই দিম তারপর আমার নতুন চেপ্টারটা স্টার্ট হব ভালকৈ ঠিক আছে সমতল লাপনৰ কি গঠন প্রতিবিম্ব গঠন হওয়া প্রতিবিম্ব ধর্ম সমতল লাপনের গঠন হওয়া প্রতিবিম্ব ধর্ম এইকেইটা তোমালোকে আগতে পাইছাই তথাপিতো মই এবাৰ বুজাই দিছো এক নম্বৰ ধৰণটো কি আছিল সমতল দাপোণৰ সদায় কি অসম আৰু কি হয় থিয় প্ৰতিবিম্ব গঠন এইটো কথা মনত ৰাখিবা হয়নে সমতল দাপোণ মানে কি জানানে আমি যে আইনাত মুখ চাওঁ সেইখন এখন কি সমতল দাপোণ বুজি পাইছা যিবিলাক আলমিৰা আছে ডাঙৰ ডাঙৰ তাতো লগোৱা থাকে হয়নে ডাঙৰ গ্লাছ সেইখনো আমাৰ কি সমতল দাপোণ ঠিক আছে আমি মুখ চোৱা আইনাখন বা দাপোনখন কি আমাৰ সমতল দাপোন সো সমতল দাপোন গঠনৰ গঠন হোৱা কি প্ৰতিবিম্বৰ প্ৰথম ধৰ্মটো কি সমতল দাপোনত গঠন হোৱা প্ৰতিবিম্ব সদায় কি হয় সৎ আৰু চৰি অসৎ আৰু থিয় হয় এক নম্বৰ মনত ৰাখিবা সমতল এইকেইটাই মনত ৰাখিবা হা দাপন গঠন হওয়া কি প্রতিবিম্ব সদায় কি হয় সৎ আৰু কি হয় অসৎ আৰু সমতল দাপোণত গঠন হোৱা প্ৰতিবিম্ব সদায় কি হয় অসৎ আৰু থিয় হয় এইটো এক নম্বৰ পইণ্ট ধৰ্ম সমতল দাপোণ দুই নম্বৰ ধৰ্মটো কি সমতল দাপোণৰ গঠন প্ৰতিবিম্বৰ ধৰ্মটো দুই নম্বৰ ধৰ্মটো কি আমাৰ কি আছিল কোৱাচোন তোমালোকৰ মনত আছে নাই এইটোত পাই আহিছে এইটো কি লক্ষ্য বস্তুৰ আকাৰ কি হয় আমাৰ
প্রতিবিম্বর আকারৰ সমান হয়নে? তোমালোকে যদি আইনাত মুখখন চোৱা, মুখখন সৰু দেখা পোৱা নেকি? দেখা নাপাওঁ হয়নে? মুখখন যিমান ডাঙৰ আমি সিমানেই দেখা পাওঁ। সো কি হয়, লক্ষ্য বস্তুৰ আকাৰ আৰু কি হয় প্ৰতিবিম্বৰ আকাৰ দুই নম্বৰটো কি, লক্ষ্য বস্তুৰ আকাৰ আৰু প্ৰতিবিম্বৰ আকাৰ সমান হয়, হয়নে? ধৰি লোৱা এখন ডাঙৰ আইনা, দীঘল আইনা লৈছো, তাত মই এনেকৈ থিয় হৈছো আৰু মই নিজক চাইছো, তেতিয়া কি হ'ব, লক্ষ্য বস্তু কি হ'ম, মই হ'ম লক্ষ্য বস্তু, আৰু আইনাত যে মই দেখা পাম নিজক আইনাখনত, হয়নে? এনেকৈ যদি দীঘল আইনাখনত এনেকৈ মই থিয় হ'ম, তেতিয়া আইনাখনত যে মই মোক দেখা পাম, আইনাখনত যিটো দেখা পাম সেইটো হৈছে প্ৰতিবিম্ব, আৰু মই হৈছো কি, লক্ষ্য বস্তু। এতিয়া ডাঙৰ দীঘল আইনাখনত যদি তুমি তোমাক চোৱা, তুমি আইনাখনত তোমাৰ যিমান ডাঙৰ তাতকৈ প্ৰতিবিম্বটো সৰু দেখা পাবা নেকি? নোপোৱা, ডাঙৰ দেখা পাবা নেকি? নোপোৱা, কিমান দেখা পাবা, তুমি যিমান ডাঙৰ প্ৰতিবিম্বটো মানে আইনাত তোমাকো তুমি সিমানেই ডাঙৰ দেখা পাবা। সেইকাৰণে কি, লক্ষ্য বস্তুৰ আকাৰ কি হয় আমাৰ প্ৰতিবিম্বৰ আকাৰৰ সমান হয়। এইটো কি হ'ল ধৰ্ম, সমতল দৰ্পণত গঠন হোৱা প্ৰতিবিম্বৰ ধৰ্ম। আকৌ কি ধৰ্ম আছে তোমালোকৰ, তিন নম্বৰটো কি আছে চাওঁ, লক্ষ্য বস্তু কি, দাপনৰ পৰা যিমান দূৰত থাকে প্ৰতিবিম্ব কি হয় আমাৰ, ইমান দূৰত গঠন হয়। চাবচোন কেতিয়াও তোমালোকে চেম সেইটো এক্সাম্পলে যদি লোৱা, তোমালোকে এখন ডাঙৰ গ্লাছত তুমি তোমাক চাইছা, তুমি ওচৰত যদি ওচৰলৈ যদি আগুৱাই আহা তেতিয়া কি দেখা পাবা, সেইটো আমাৰ কি প্ৰতিবিম্বটো, মানে আইনাত তুমি তোমাক যিটো দেখিবা আগুৱাই অহা দেখা পাবা, যদি তুমি পিছুৱাই যোৱা কি দেখা পাবা, প্ৰতিবিম্বটো পিছুৱাই গৈছে, মানে কি তোমাক তুমি যিমান আইনাখনৰ পৰা তুমি যিমান দূৰত থিয় হ'বা প্ৰতিবিম্বটো সিমান দূৰলৈ গঠন হ'ব। সেইটোকে আমি কি কৈছে, লক্ষ্য বস্তু দাপোণৰ পৰা যিমান দূৰত থাকে প্ৰতিবিম্ব সিমান দূৰত গঠন হয়, সেইটো হৈছে আমাৰ কি, তিন নম্বৰ। ঠিক আছে, চাৰি নম্বৰটো আমাক কি দিছে, মই ইয়াত দেখিছো ওপৰত লিখা হোৱা যদি পজ কৰি লিখি ল'বা, চাৰি নম্বৰটোত আমাক কি দিছে, লক্ষ্য বস্তুবোৰ কি হয়, লক্ষ্য বস্তুবোৰ চৰি লক্ষ্য বস্তুবোৰ নহয় প্ৰতিবিম্ব, চৰি হা প্ৰতিবিম্ববোৰ কি হয়, পাৰ্শ্বীয়ভাৱে কি হয় ওলোটা হয়, মন চলিবাই প্ৰতিবিম্ববোৰ কি হয়, পাৰ্শ্বভাৱে ওলোটা হয়, তাৰ মানে কি হয় গম পায়, কি কৈছে গম পায় নে, পাৰ্শ্বভাৱে ওলোটা হয় মানে তোমালোকৰ সোঁফালটো প্ৰতিবিম্বত কি দেখা পাবা, বাওঁফাল দেখা পাবা, আৰু বাওঁফালটো সোঁফাল দেখা পাবা, চাবাচোন সদায় তুমি যদি ধৰি লোৱা এইফালে বাওঁফালে তুমি এটা কলম লৈছা, তাত কি দেখা পাবা প্ৰতিবিম্ব, কলমটো তুমি সোঁফালে লোৱা দেখা পাবা, হয়নে? চ' সেইটো আমি কি কৈছে, প্ৰতিবিম্ববোৰ পাৰ্শ্বভাৱে ওলোটা, সেই পাৰ্শ্বভাৱে ওলোটা মানে কি,
बाव फाल तो दात की देखा पाए हो फाल हो फाल तो बाव फाल देखा पाए ये दुगी की उसे प्रतिबिंब बोल पार्श्व हो पे उल्टा हो सो एक ही जा रोमांच की असल की असल की ना एक ही ना असल फरो हाथ प्रत की गए समतल दापन उत्पन्न हुआ प्रतिबिंब बल धर्म है ने तार पास तुम लोग गोलकार दापन आसेखि भल्क आलोचना कर समय लगे सो नेक्स्ट लेसत कर आज लिखी धन्यवाद।